জাতীয় সংগঠনের নেতার ভাতৃক নৃশংস হত্যা। ডিব্রুগড়ের বাগানত পেলাই থই গল মৃতদেহ। হত্যাকারীর সন্ধানত স্নিফার ডগ লই আরক্ষীর অভিযান। হত্যাকারীক বিচারি স্নিফার ডগ লই এইদরে ঘরে ঘরে আরক্ষীয়ে চলালে অভিযান। ডিব্রুগড়ের মদারখাট চাহ বাগিচার খড়িকটিয়া চুকত পুয়া উদ্ধার হয়েছিল ভবকান্ত কাকতি নামৰ এজন লোকৰ মৃতদেহ। নিহত ভবকান্ত কাকতি অসম জাতীয়তাবাদী যুব পরিষদৰ ডিব্রুগড় জিলা সভাপতি দিগন্ত কাকতির জ্যেষ্ঠ ভাতৃ। মৃতদেহত দেখা গৈছিল উতলা পানীৰে পুৰি যোৱাৰ স্পষ্ট চিন। দিনত ওলাই যোৱাৰ পিছৰে পৰা নিশা ঘৰলৈ উভতি অহা নাছিল ভবকান্ত কাকতি। পুৱা মৃতদেহ উদ্ধাৰৰ পিছতে বিৰাজ কৰে চাঞ্চল্য। ৰাতি মই দুটা বজাত এটা মানে তাৰ এটা হেৰি দেখিছোঁ, এটা পোহৰ দেখিছোঁ, সেই দৰজাখনৰ ওচৰত ৰৈ দিছোঁ। দেখিছোঁ এটা অকল ইয়াৰ পৰা তললৈ মোক এটা ছাঁ এটা দেখুৱাইছে, একো নাই স্পষ্টভাৱে দেখুৱাইছে মোক ছাঁটো। মই বাইদেউক মোৰ উঠাবলৈ ভয় লাগিলে, এনেকৈ যেন কিবা ছাঁ এটা পৰিছে দেখিলোঁ। বাগানৰ মানুহ এজনে গৈ কৈছে এনেকুৱা এনেকুৱা ঘটনা হ'ল যে দাদা পৰি আছে। মই দাদা পৰি আছে ঘৰত পৰি লাগি যাম, উঠাই দিয়া ঘৰলৈ আহিব। এইটো হেৰি মানে এইটো পূৰা তাক মাৰপিট কৰি মানে হেৰি হত্যা কৰিছে, এইটো কিন্তু আমি এৰি নিদিওঁ। মৃতদেহ উদ্ধাৰ হোৱা নিচেই কাষতে আছিল অবৈধ সুৰাৰ ঘাটি। অবৈধ সুৰাৰ ঘাটিক কেন্দ্ৰ কৰিয়েই এই লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ স্থানীয় ৰাইজৰ। আজি অবৈধভাৱে যি মদ মানে ইয়াত বেহা চলি আছে ৰমৰমীয়া, যি আবকাৰী বিভাগে মাহে মাহে আহি কিনে চান্দা সংগ্ৰহ কৰি কিনে লৈ যায় আৰু অবৈধভাৱে চলি আছে, সেইবোৰ মদৰ কাৰণেই আজি সেইবোৰ ইমান ডাঙৰ আজি ঘটনা এটা ঘটিব পাৰিছে আমাৰ এই মদাঘাট খৈকটীয়া অঞ্চলত। এই হত্যাটো হৈছে মদৰ কাৰণেই হ'ল, আৰু মদৰ বাহিৰে অন্য একো নাই। এই ল'ৰাটোক কোনো দোন নালাগে, হাই নালাগে, কৰ্কুৰ লগত আৰু তৰকাৰী কৰি নকয়, মদ খালেও বেয়া কথা এটা নকয়। রাইজে করা অভিযোগের ভিত্তিতেই আরক্ষীয়ে পোন প্রথমে স্নিফার ডগ লই অবৈধ ঘাটি চলালে অভিযান। এতিয়া আন্ডার মানে ইনভেস্টিগেশন আছে, স্নিফারে অল্প হেৰি কৰিছে, ক্লু এটা হেৰি কৰিছে, চেষ্টা করি আমিও ওলাবলে কি জানি গরম পানি হেৰি কৰিও মানে হেৰি কৰিব পাৰে, সেইটো কাৰণে আমি সেইটোৱে সাসপেক্ট কৰিছোঁ গরম পানি। কিন্তু কোনে এই হত্যাকাণ্ড সংঘটিত করিলে, আরত কিবা অভিসন্ধি আছে নেকি? নিশুরামত্ত লোকর হিংসার বলি হল ভবকান্ত। আরক্ষী এই পর্যন্ত কোনো তথ্য লাভ করবলে সক্ষম হওয়া নাই, অব্যাহত আছে আরক্ষীর অনুসন্ধান। ডিব্রুগড়ের তমাস বুড়াগোহাঁই, নিউজ 18, নর্থ ইস্ট।